এই যে এজনী যে গল জেলত, কি নাম আছিলে, হ্যাঁ, চাওক, এই যে তেওঁলোকৰ বাচ্চা নাই, তেওঁলোকে তুলি ললে বেলেগৰ বাচ্চা, নেচাৰেলি মৰমটো কম থাকিলে। কিন্তু গিৰিয়েকৰ প্ৰতি যদি ভালপোৱা থাকে, গিৰিয়েকৰ তেজৰ পৰা যেতিয়া জন্ম হ'ব, অলপ হলেও ভালপোৱা থাকিব, এই অমানৱীয় আচৰণবোৰ নহ'ব। তুলি তালি লয় ঠিকেই, বাচ্চা এটা লাগে, তাৰপিছত বেয়া ব্যৱহাৰ কৰে। সেইকাৰণে অতি চৰম পৰ্যায়ত যে পত্নীজনীয়ে মাহৰ পিছত মাহ, বছৰৰ পিছত বছৰ পুৰুষক পুৰুষৰ দৈহিক চাহিদা পূৰণ কৰিব পৰা নাই, বেবী জন্ম হোৱা নাই, তেতিয়া দুটা চৰ্ত সাপেক্ষে, নাম্বাৰ ওৱান প্ৰথমা পত্নীৰ পাৰ্মিশ্যন, দ্বিতীয় কণ্ডিশ্যন যে দুইজনীকে সমান ব্যৱহাৰ কৰিব পাৰিব লাগিব। এই কণ্ডিশ্যনত মই ভাবো এলাউ কৰিব লাগে। ইন দেট কেচ এটা ৰাস্তা আছে মহিলাৰ কাৰণে, তেনেকুৱা যদি হয় মহিলাই ডিভৰ্চ কৰিব পাৰে। ডিভৰ্চ কৰি পেলাই তেওঁ যদি ভাবে যে মোৰ পুৰুষজন, ইছলামত ডিভৰ্চ, এইটো ডিভৰ্চ মই কলো, ডিভৰ্চ আটাইতকৈ মানে আল্লাহৰ ওচৰত অপচন্দনীয় কাম, তৎসত তেওঁ ডিভৰ্চ এলাউ কৰিছে কিছুমান স্পেচিফিক কণ্ডিশ্যনত, যে পুৰুষজনে মহিলাজনীৰ দৈহিক চাহিদা পূৰণ কৰিব পৰা নাই, তেতিয়া তৎক্ষণাত মানে তেতিয়া মহিলাজনীয়ে নিজে ডিভৰ্চ ল'ব পাৰে, খোলা ল'ব পাৰে, সেইটো কণ্ডিশ্যন আছে। এই যে এজনী যে গল জেলত, কি নাম আছিলে, হ্যাঁ, চাওক, এই যে তেওঁলোকৰ বাচ্চা নাই, তেওঁলোকে তুলি ললে বেলেগৰ বাচ্চা, নেচাৰেলি মৰমটো কম থাকিলে। কিন্তু গিৰিয়েকৰ প্ৰতি যদি ভালপোৱা থাকে, গিৰিয়েকৰ তেজৰ পৰা যেতিয়া জন্ম হ'ব, অলপ হলেও ভালপোৱা থাকিব, এই অমানৱীয় আচৰণবোৰ নহ'ব। তুলি তালি লয় ঠিকেই, বাচ্চা এটা লাগে, তাৰপিছত বেয়া ব্যৱহাৰ কৰে। সেইকাৰণে অতি চৰম পৰ্যায়ত যে পত্নীজনীয়ে মাহৰ পিছত মাহ, বছৰৰ পিছত বছৰ পুৰুষক পুৰুষৰ দৈহিক চাহিদা পূৰণ কৰিব পৰা নাই, বেবী জন্ম হোৱা নাই, তেতিয়া দুটা চৰ্ত সাপেক্ষে, নাম্বাৰ ওৱান প্ৰথমা পত্নীৰ পাৰ্মিশ্যন, দ্বিতীয় কণ্ডিশ্যন যে দুইজনীকে সমান ব্যৱহাৰ কৰিব পাৰিব লাগিব। এই কণ্ডিশ্যনত মই ভাবো এলাউ কৰিব লাগে। ইন দেট কেচ এটা ৰাস্তা আছে মহিলাৰ কাৰণে, তেনেকুৱা যদি হয় মহিলাই ডিভৰ্চ কৰিব পাৰে। ডিভৰ্চ কৰি পেলাই তেওঁ যদি ভাবে যে মোৰ পুৰুষজন, ইছলামত ডিভৰ্চ, এইটো ডিভৰ্চ মই কলো, ডিভৰ্চ আটাইতকৈ মানে আল্লাহৰ ওচৰত অপচন্দনীয় কাম, তৎসত তেওঁ ডিভৰ্চ এলাউ কৰিছে কিছুমান স্পেচিফিক কণ্ডিশ্যনত, যে পুৰুষজনে মহিলাজনীৰ দৈহিক চাহিদা পূৰণ কৰিব পৰা নাই, তেতিয়া তৎক্ষণাত মানে তেতিয়া মহিলাজনীয়ে নিজে ডিভৰ্চ ল'ব পাৰে, খোলা ল'ব পাৰে, সেইটো কণ্ডিশ্যন আছে।